So hello guys, কি খবৰ আপোনালোকৰ আজি কেইদিনমানৰ মূৰত আকৌ আহিলো আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আৰু ভিডিঅ'টোত আচলতে এটা প্ৰবলেম হৈছে আৰু গৈ আছো সৰভোগত এইফালে সৰভোগত গৈ আছো আৰু সৰভোগত কিয় গৈ আছো কি প্ৰবলেম হৈছে সেইটো এতিয়া মই কৈ আছো মেইন প্ৰবলেমটো হৈছে মোৰ মেইন মোবাইলটোৰ তাৰ মানে মোৰ মোবাইলটো কি প্ৰবলেম হৈছে আৰু কি কৰিব গৈ আছো তো এতিয়া দেখুৱাই আছো মেইন প্ৰথমতে প্ৰবলেমটো দেখাও মোবাইলৰ তাৰ পিছত তাতে গৈ দেখুৱাব যে মোবাইলটো কি কৰিব পাৰো কেনেকৈ কি কৰো দেখাই আছো তো চাই থাকক ভিডিঅ'টো মানে প্ৰবলেমটো হৈছে এই মোবাইলটোৰ মানে মোৰ মোবাইলটো বহু দিনৰ পৰা মানে এনেকুৱা মানে ভাজ হৈ আছে চাওক পুৰা ধেনুৰ নিচিনা ভাজ হৈ গৈছে মোবাইলটো তাৰ মানে খঙতে এদিন মাৰি দিছিলোঁ বিচনাত তো এই অৱস্থা হৈ গৈছে মোবাইলটোৰ আপোনালোকে নিশ্চয় গম পোৱা নাছিলে কিন্তু চাওক এইফালেৰে মানে কি হৈছে এতিয়া যিখন ডিছপ্লেখন বা টাচপেডখন নেকি এইখন এনেকৈ ওলাই আহিছে তো সেইফালেৰে তো প্ৰব্লেম হ'ব যদি কিবা কিবি সুমি যায় বৰষুণৰ পানী যদি সুমি যায় সেইটোতো প্ৰব্লেম হ'ব সেইকাৰণে মানে আজি মোবাইলটো ঠিক কৰিবলৈ গৈ আছোঁ ইমান দিন ময়ো গম পোৱা নাছিলোঁ যে বেন হোৱা মোবাইল মানে ঠিক কৰিব পৰা যায় তো মই ৰিচেণ্টলি গম পালোঁ আৰু গম পাই সেইকাৰণে এতিয়া যাব ওলাইছোঁ তাৰমানে তো চাওকচোন অৱস্থা কেনেকুৱা হৈছে আৰু এইটো মোবাইল এতিয়া কমপ্লিট ঠিক কৰি আনিম যদি পাৰোঁ চাওক একদম অৱস্থা নাই ভাজ হৈ গৈছে পূৰা তো বলক এতিয়া সৰভোগলৈ যাওঁ আৰু তাতে দেখুৱাই আছোঁ ক'ত ভাল কৰি আছোঁ মোবাইলটো ক'ত ৰিপেয়াৰ কৰোঁ তো বলক এতিয়া যিহেতু মানে এই মোবাইল বেন হোৱা সমস্যাটো বহুতৰে থাকেই কিন্তু মানে কি হয় বহুতে ভাবে ভয় কৰে যদি মোবাইলটো ৰিপেয়াৰ কৰিব যাওঁতে কিবা বেয়া হৈ থাকে মোবাইলটো একেবাৰে ডেমেজ হৈ যায় সেইটো ভাবি মানে বহুতে নকৰে সেইটো ভয় কিন্তু মোৰো আছে কিন্তু এতিয়া কি কৰিব গৈ আছোঁ সৰভোগৰ উত্তম মাৰ্কেটত এখন মোবাইল ৰিপেয়াৰিং দোকান আছে খুব ভাল দোকান মানে সৰভোগৰ ওচৰখিনিতো চিনিয়ে পায় দোকানখন তো সেইখনত গৈ আছোঁ সেইখনত আগতে এদিন সুধিছিলোঁ বোলে বেন হোৱা মোবাইল বোলে ভাল কৰি দিব পাৰে তো সেইকাৰণে এতিয়া সেইখন দোকানতে গৈ আছোঁ গৈ চাওঁ কি কৰে সিহঁতে ভাল কৰি দিব পাৰে নে নাই ৰিপেয়াৰ কৰিব পাৰে নে নাই যদি পাৰে যদি সিহঁতে ৰিস্ক লয় যাতে মোবাইলটো একো বেয়া নহয় বুলি ৰিস্ক লৈ যদি কৰে কামটো তেতিয়াহ'লে কৰিম এই প্ৰথমতে সুধিম তো যদি মোৰ মোবাইলটো ভালে একদম বেনটো ভাল হৈ যায় আপোনালোকতো ভিডিঅ'টো পায়ে যাব গমেই পাব ভিডিঅ'ত দেখাই আছোঁ সকলো তো আপোনালোকে এইখন দোকানত আহি কৰিব পাৰে তো সেইকাৰণে গৈ আছোঁ তো বল তো আমি যাওঁ এতিয়া ভাইটি আৰু মই ৰিপেয়াৰিং কেনেকৈ কৰে সেইটোও দেখুৱাই আছোঁ আজি যিহেতু দেওবাৰ গতিকে এয়া বলবমলৈ যাত্ৰা কৰিছে চাওক এক কাৰিকল এয়া সৰভোগ টাউন পায়ে গ'লোঁ এয়া মেইন টাউনত সোমালোঁ সৰভোগৰ আৰু এইখন চাওক দি বাজুই হোটেল খুলিছে নতুনকৈ আৰু এইখন হৈছে সৰভোগৰ আৰক্ষী থানা আৰু পায়ে গ'লোঁ আৰু দোকানখন অলপমান আগত এইটো ভাজটো এৰি সেইফালে আগত সৰভোগ বজাৰ আৰু সৰভোগ বজাৰ নাপাওঁতেই সেই ইয়াতে উত্তম মাৰ্কেট আপোনালোকে সৰভোগৰখিনি জানে বাকী যিসকলে নাজানে তেওঁলোকক কৈছোঁ চাওক ইয়াতে আছে এইখন উত্তম মাৰ্কেট বুলি তো ইয়াতে আহিব আৰু ভিতৰত আহি পাই গ'লোঁ উত্তম মাৰ্কেট এতিয়া ভিতৰত যাম আৰু ভিতৰত গৈ দোকানখন বা খোলা আছে নে নাই গম নাপাওঁ তাতে গৈ যদি খোলা আছে সুধিম তাৰপিছত ৰিপেয়াৰ কৰিম আৰু আপোনালোকক দেখাই আছোঁ কেনেকৈ কি কৰে ভিতৰত তো এয়া প্ৰথমতেই আছে এইখন A to Z মোবাইল ৰিপেয়াৰিং চেণ্টাৰ ইয়াৰে ভিতৰত আছে এতিয়া সোমাই যাব লাগিব ভিতৰত গৈ দেখাই পাম দোকানখন এয়া চাওক এইখন দোকান পাই গ'লোঁ A to Z মোবাইল ৰিপেয়াৰিং চেণ্টাৰ মানে কি হয় ইয়াতে সুধি আছোঁ মোবাইলটো ৰিপেয়াৰিং হয় ইয়াত না যিকোনো প্ৰব্লেম মোবাইলৰ এদিন আহিছিলোঁ আপুনি নাছিল নেকি বেলেগ দাদা এজন আছিল মোবাইলটো মানে বেন হৈছে মোৰ চাওকচোন মোবাইলটো বেন হোৱাটো ঠিক কৰি দিব পাৰিব না হৈ যাব মানে বেন হোৱাৰ কাৰণে এইটো মানে হেৰি হৈ গৈছে এইটো খোলা হৈ গৈছে মই কৈছিলোঁ প্ৰব্লেমটো আহি মানে ইমান হ'ল আপুনি পাৰিব ঠিক কৰিব না এইটো কামটোতো ৰিস্কি হ'ব ন মোৰ পিছত আৰু কিবা প্ৰব্লেমটো নহয় মোবাইলটো একো প্ৰব্লেম নহয় ৰিস্কটো আৰু আপোনাৰ হাতত কিন্তু এইটো মই ইয়াতে চেক কৰি দিম আপোনাক ইয়াতে চেক কৰি দিব তাৰপিছত আৰু প্ৰব্লেমটো নহ'ব প্ৰব্লেম নহয় এনেই জেনেৰেলি আপুনি কৰে নহয় মোবাইল বেন প্ৰব্লেমটো কৰিছে আগতে কৰিছোঁ মই সেইকাৰণে কৈছোঁ আচ্ছা পিছত আৰু প্ৰব্লেম নহয় ঠিক আছে এইটো আপোনাৰ ৰিক্সত কৰিম তেনেহ'লে সেইকাৰণে মানে যিহেতু যে বস্তুটো মই ইয়াতে চেক কৰি দিম যদি কিবা হয় মই আছোঁ আচ্ছা লৈ যায় পিছত 2 দিন পিছত কিবা যদি ভাঙি চাই যায় সেইটোতো আপুনি গম পাই নাই পিছত 2 দিন পিছত একো প্ৰব্লেম নহয় এনেই জেনেৰেলি নহয় আৰু মানে জেনেৰেলি নহয় আচ্ছা সেইটোৱে লাগে তাৰমানে যিহেতু ইম্পৰ্টেণ্ট বস্তু আছে আৰু মোবাইলটো বহুত পিছত কিবা প্ৰব্লেম হ'লেতো দিগদাৰ হ'ব এনেকৈ নকৰিম তাৰমানে সেইটো হয় আচ্ছা আপোনাৰতো এনেকুৱা থাকিলেতো আপোনাৰ ডিছপ্লে গুচি যাব সেইটোতো হয় সেইটো কাৰণে এতিয়া মই খালি বেনটো চিধা কৰি দিম ঠিক আছে বেনটো চিধা কৰি দিয়ক তেনেহ'লে দাদাজনে ক'লে বেনটো চিধা কৰি দিব পাৰিব তো এতিয়া চাওক কিমান সময় লাগিব
আধা ঘণ্টা লাগিব যিহেতু নায়েই গতিকে মোৰটোৱে কৰিব প্ৰথমতে তো আধা ঘণ্টামান পিছত মোবাইলটো হৈ যাব আপোনালোকক দেখাই আছোঁ কেনেকৈ ৰিপেয়াৰিং কৰে সেইটো দেখুৱাম অলপ দেখুৱাব পাৰিম ন প্ৰব্লেমটো নাই ঠিক আছে অলপমান আপোনালোকক দেখুৱাই আছোঁ ৰিপেয়াৰিং কেনেকৈ কৰে আৰু মোবাইলটো ঠিক হয়নে নাই তো চাই থাকক ভিডিঅ'টো তো গাইছ চাওক মাংস বনোৱাৰ আগতে যেনেকৈ কেৰাহীটো মানে তেলত গৰম হ'বলৈ দিয়ে তো চাওক এতিয়া মোৰ মোবাইলটো মানে প্ৰথমতে গৰম হ'বলৈ দিছে মানে হিট হ'বলৈ দিছে তাৰপিছত মানে কৰিব আৰু কি কৰে দেখুৱাই আছোঁ তো প্ৰথমতে মোবাইলৰ বেকটো খুলিব লাগিব এয়া বেক ছাইডটো খুলি লৈছে আৰু খুলি লৈ বেটেৰীটো খুলি মানে প্ৰত্যেকটো পাৰ্টছ প্ৰথমতে বেলেগ বেলেগ কৰিব লাগিব তাৰমানে এতিয়া তাৰপিছত এইটো খুলি আছে চাওক মোবাইলটো মোৰ প্ৰথমতে খুলি আছে আৰু খুলি বেলেগ বেলেগকৈ বস্তুবিলাক লৈ বেণ্ডটো ঠিক কৰিব কেনেকৈ বেণ্ডটো ঠিক কৰে সেইটো ভালকৈ দেখুৱাই আছোঁ চাব এতিয়া মানে মোৰ মোবাইলটো দুভাগ হৈ গ'ল এটা ভাগ আছে ইয়াতে মানে অপাৰেশ্যনৰ কাৰণে কিবা কিবি কৰি আছে আৰু এটা পাৰ্টছ আছে ইয়াত চাওক মোৰ মানে গাইছ ভয় লাগি আছে মানে কিবা হয় আৰু তো মানে চাওক যদি ভালে মোবাইলটো ভাল হয় তেনেহ'লে আপুনিও ভাল কৰিব পাৰিব আৰু যদি নহয়তো মই ভিডিঅ'ত কৈয়ে দিম চাব কৰি আছে দাদাজনে এতিয়া ভৰসা মানে দাদাজনৰ ওপৰতে তেওঁ কি কৰে তেওঁ যদি ভাল কৰি দিয়েতো ভালেই কথা আৰু নহ'লে আৰু চেছ গাইছ চেছ তো এতিয়াহে মেইন কামটো কৰি আছে চাওক এইটো বস্তু মানে ভাজ হৈছিল তো ভাজ হোৱা বস্তুটো এতিয়া চিধা কৰি আছে কেনেকৈ চিধা কৰি আছে চাওক এতিয়া ইয়াতে হিট দি চিধা কৰি আছে আৰু এতিয়া কোবাব লাগিব ইয়াতে কোবাই মানে ঠিক কৰিব লাগিব মোৰতো যেতিয়া কোবাইছিল তেতিয়া ভয় লাগি গৈছিল যে ভাঙি যায় নেকি কিন্তু ক'লে যে ভাঙি নাযায় তো এতিয়া চাওক এইবোৰ চব ঠিক কৰি আছে এইবোৰ এতিয়া যেনেকৈ খুলিছিল তেনেকৈ লগাই আছে আৰু লগাই দিলে মোবাইলটো হৈ যাব বোলে ঠিক অন হয় নে নহয় সেইটোহে কথা দেখুৱাই আছোঁ গাইছ কি হয় তো গাইছ কৰি আছে কাম হৈ আছে মোবাইলটো ৰিপেয়াৰিং গাড়ীখন পূৰা ৰ'দত থলোঁ এতিয়া টিকা পৰিব সেইকাৰণে অলপমান আৰু যদি চাইড কৰি থওঁ পূৰা ৰ'দত একদম গাড়ী টিকাম পূৰা ৰ'দত আছে ছায়াত থ'ব পাৰিলে ভাল আছিল তো এতিয়া অলপমান আগুৱাই সেইফালে ছায়া আছে তাতে থৈ দিম তো আপোনালোকৰ মোবাইলবিলাকত যদি এনেকৈ অপাৰেশ্যন কৰিব দিব ইচ্ছা নাই ভালকৈ ৰাখিব আৰু মানে খঙতে গাৰ্লফ্ৰেণ্ডৰ লগত কাজিয়া লাগি মাৰি নিদিব নহ'লে এই অৱস্থা হ'ব অপাৰেশ্যন ভোক লাগছে নেকি হা লাগা নাই একটা সেই মাৰি আহিছে ঘৰত ক'ত ভোক লাগব নাই এতিয়া মেইন চকুকেইটা লগাই আছে মানে কেমেৰাকেইটা যেনেকৈ খুলিছিলে তেনেকৈ মানে ফিটিং কৰি আছে কেমেৰাকেইটা লগোৱা হোৱাৰ পিছত তাৰপিছত যেনেকৈ খুলিছিলে তেনেকৈ মাৰি হৈ যাব কামটো তো হৈ যোৱাৰ পিছত মোবাইলটো অন কৰা হ'ব এতিয়া অন হয় নে নহয় সেইটো দেখুৱাই আছোঁ ভাই ক'ৰ পৰা ধুনীয়া হাঁহি মাৰিছোঁ দাদা নে আপি চাপি ইমপ্ৰেছ হৈ যায় যাতে এনেই গাৰ্লফ্ৰেণ্ড কেইটা আছে তোৰ কচোন কেইটা আছে কৃতিক লগ পালোঁ আমাৰ হেণ্ডচাম বয় কৃতি দেখা পাইছে চাগে আগতে ৰাজীৱতৰ ঘৰত ভিডিঅ' দেখা পাইছে কৃতি হয় নাই পূৰা ফূৰ্তি কৰিছিলে একদম পূৰা ফুল বজাই পূৰা নে মোবাইলত দিয়াৰ কাৰণে চবচে ভাল কথা কোনটো এইটো কি নাম আধাটোৰ নাম মই দেখুৱাই ৰিলিফ নাম তো এইটো এটা ইম্পৰ্টেণ্ট কথা গাইজ যদি আপোনালোকে মানে বেন হোৱা মোবাইলটো চিধা কৰিব মানে খোজা নাই মানে ভয় খাই আছে তেনেহ'লে এইটো কাম কৰিব পাৰে এইটো আঠা দিব পাৰে ৰিলিফ বুলি যিটো আঠা আছে মোবাইলত দিয়াৰ কাৰণে বেষ্ট আঠা হয় এইটো আঠা মানে মোবাইল ৰিপেয়াৰিং চেণ্টাৰত গৈও দিব পাৰে বা আপুনি নিজে কিনি আনি লগাব পাৰে এইটো আঠা দিয়াৰ পিছত মানে পাৰমানেণ্ট নহ'লেও মানে অলপ হ'লেও আপোনালোকে প্ৰব্লেমটো ছল্ভ হ'ব আৰু মানে কেইদিনমানৰ কাৰণে হ'লেও ছল্ভ হ'ব তো এতিয়া চাওক মোবাইলটো ফিটিং হৈ গ'ল মোৰ আৰু এতিয়া অন কৰি দিছে অন হৈ গৈছে মোবাইল আৰু এতিয়া আঠা মাৰিব ইয়াতে আঠা মাৰি দিছে মানে 2 ঘণ্টা পাছত ৰিমুভ কৰিব দিছে আঠাটো হৈ যাব এতিয়া 2 ঘণ্টা পিছত খুলিব লাগিব 2 ঘণ্টা তো গাইজ ফাইনেলি মোৰ মোবাইলটো হৈ গ'ল ঠিক যেহেতু অন হৈ গ'ল তেতিয়া মানে মনত বহুত শান্তি পালোঁ গাইজ আৰু এতিয়া চিধা হৈছে নে সেইটো চাওক আপোনালোকে এতিয়া চাওক এইটো মোৰ একা যেন দেখিছে কিন্তু কভাৰটোৰ কাৰণে হৈছে এতিয়া কভাৰটো খুলি চাম মোবাইলটো একদম 100% চিধা হৈছে নে নাই যদি হৈ গৈছে তেনেহ'লে তো কামটো ডান হৈ গ'ল 100% ৱৰ্কিং একদম তো বঢ়িয়া গাইজ এনেকৈ আপোনালোকেও চিধা কৰিব পাৰে তো টেম্পাৰ গ্লাছখনো এতিয়া লগাওঁ বেছি নলগাওঁ গাইছ মাত্ৰ 50 টকা টেম্পাৰ গ্লাছখন লগাই লওঁ আৰু ভাঙিলে আৰু নতুনকৈ লগাই ল'ম ইমান দামী লগাই কি লাভ ভাঙিব এনেও তো সেইকাৰণে কম দামী লগাই লওঁ আৰু ভাঙিলে আৰু আহিম আৰু চেঞ্জ কৰি ল'ম
দাদা আহোঁ তেনেহ'লে ভাল লাগিল কামটো কৰি দিয়াৰ কাৰণে থেংক ইউ আকৌ আহিম বাৰু বাই বাই তো আপোনালোকক এতিয়া বাই বাই দিয়া নাই এতিয়া গৈ আছোঁ তো গৈ এতিয়া কি কৰোঁ এতিয়া ঘৰত যাওঁ নে কিবা কিবা খাবি নেকি হা পাৰ্টি লাগব নেকি মোবাইল ঠিক হ'ল পাৰ্টি খুজবা লাগে ধৰ रहा नहीं जाता तड़प ही ऐसी है ना তো এয়া উত্তম মাৰ্কেটৰ পৰা ওলালোঁ আৰু এতিয়া চাহ খাই আহোঁ চাহ নে কফি কিবা খাই আহোঁ আমাৰ কলেজৰ ওচৰত যাম তো কলেজৰ ওচৰত এতিয়া গৈ আছোঁ চাওক কলেজ পাই গ'লোঁ কফি হ'ব না কফি চাহ কি খাবি কফি না চাহ কফি দুটা কফি আৰু কি কেক না কি এয়া কফি ল'লোঁ আৰু এতিয়া কফি খাই ঘৰত যাব লাগে তো ব'লক এতিয়া আমাৰ সৈতে ঘৰলৈ গৈ থাকোঁ গাইজ তাতে দোকানত ভালকৈ মোবাইলটো দেখুওৱা নাছিলোঁ যে চাওক চিধা হৈছে নে নাই মোৰ মতেতো চিধা হৈ গৈছে গাইজ 100% নহ'লেও 95% পূৰা চিধা হৈ গৈছে তো এইখিনি হ'লেও বহুত মানে 100%টো নোৱাৰিবও পাৰে কৰিব কাৰণ ইমান দিনে ভাজ হৈ আছিল মোবাইলটো এতিয়া যি নহওক ব'লক ঘৰলৈ যাওঁ অলপমান তেল ভৰাই ল'লোঁ গাইজ 149ৰ তেল ভৰালোঁ আৰু এতিয়া তো ঘৰ আহি পালোঁ ফাইনেলি মানে ঘৰ মানে কি আমাৰ এইখিনি ৰাস্তাটো আহি পালোঁ আৰু চাওক ৰাস্তাটোৰ অৱস্থা চাওক এইফালে বৰষুণ আহিছিলে ঘৰত ফোন কৰি গম পালোঁ সৰভোগৰ ফালেতো পূৰা ৰ'দ দি আছিলে কিন্তু এইফালে চাওক ৰাস্তা ঘাট মানে পূৰা বোকা হৈ গৈছে কাৰণ এইফালে বৰষুণ আহিছিলে বহুত জোৰকৈ বৰষুণ আহিছিলে ভাগ্য ভাল আমি বৰষুণ নাপালোঁ তিতিব লগা নহ'ল তো ঘৰ আহি পালোঁৱে ৰাস্তাটোৰ অৱস্থা একেবাৰে নাই চব ৰাস্তা গাইজ পকী হৈ গ'ল কিন্তু আমাৰ গাঁৱৰ ৰাস্তা চাওক আমাৰ গাঁৱৰ ৰাস্তা যেনেকুৱা তেনেকুৱাই হৈ থাকিল তো এইখিনি দুখ কোনেও বুজি নাপায় উপায়